অৰুন্ধতী কবি ডাক্তৰ গিৰীন চন্দ্ৰ বৰা। তোমাৰ প্ৰেমত পৰি দিশহাৰা হৈ গৈছো অৰুন্ধতী, দুভৰি নাৱত দি হোতে হোতে কিমান ঘূৰিম আৰু অৰুন্ধতী। হেঁপাহৰ বগীবিল আজিও হৈ নুঠিল, বুকুৱে বুকুৱে দি মাথো বাগৰি ফুৰিছে এটাই ভৰসাৰ বাণী। নিমাতিটো এখন দীঘলীয়া দলং হ'ব, তোমাৰ মোৰ হৃদয়খন ওচৰ হ'ব। চকুত চকুত হৈ নুশুনো আৰু টুলুঙাৰ পানী ভঙা শব্দ। বাৰিষাৰ বানে আনে খহনীয়া, তথাপিতো বৰষুণৰ শব্দ মোৰ প্ৰিয়। তুমিতো জানাই অৰুন্ধতী, আইৰ আঁচলখন মোৰ সদায় সাজু থাকে বতৰীয়া চকু পানী মচিবলৈ। উচ্চ টিঙত ডাৱৰৰ বৰষুণত ময়ো হেৰুৱালো আখৰৰ কুঁহিপাত, বাইটিৰ লহিওৱা যৌৱন আৰু কত যে কি। তথাপিতো হৃদয়ৰ দৰে নদীখন আমাৰ প্ৰিয়, তাৰ সোঁততে বান্ধ খাই আছে আমাৰ সপোন, ভাৱনা আৰু জাতীয় সংস্কৃতি। আমাতকৈ তুমি বহুত পৃথক অৰুন্ধতী, উজাগৰি ভাৱনা আৰু উপবাসৰ উচুপনি আমাৰ চিৰলগৰী। তুমিতো কৈছা তুমিও বান্ধিবা পিৰালি, মুচি দিবা বিৰহৰ চকুলো কাষলৈ আহি। তথাপিতো আকৌ এবাৰ ভাবি চোৱা অৰুন্ধতী, জোন দেখা হেতেলিত আহিব জানো তোমাৰ গভীৰ টোপনি। ভাগৰুৱা চোতালৰ হেলুৱৈ মেটেকা সহায়। এইখিনিতে উল্লেখযোগ্য যে কবিতাটিৰ আবৃত্তিকাৰ ৰাজকমল কলিতা।